মই আজি এটা কথা কওঁ। মানুহে ধুনীয়া হ'লে বহুত অহংকাৰ হয়, গৰ্ব হয়। আজিবিলাক মানুহ ধুনীয়া নহয়, তেওঁলোকক চাই হাঁহি টিকিং কৰে। কিন্তু সেই ধুনীয়া মানুহটোকো যেতিয়া এই পৃথিৱীৰ ধুনীয়া মানুহটো পৃথিৱীৰ পৰা বিদায় ল'ব, তেওঁকো যেতিয়া শ্মশানত আমাৰ দেহটো জ্বলাই দিয়া হয়, তেতিয়া সেই মানুহজন ঘূৰি আহি গা ধুৱে। আৰু সেই ধুনীয়া নোহোৱা মানুহজনকো একেই, তেওঁৰো যেতিয়া দেহ ত্যাগ হয় তেতিয়া শ্মশানত গৈ জ্বলাই উলটি আহি গা ধুৱে। তে ধুনীয়াটোক লৈ অহংকাৰ কৰিলে কিবা লাভ হ'ব? এইটো ভগৱানৰ সৃষ্টি, সেইটো কাৰণে ধুনীয়া হ'লে অহংকাৰ কৰিব নালাগে আৰু ধুনীয়া নোহোৱা মানুহবিলাকক চাই হাঁহি টিকিং কৰিব নালাগে। সকলোৱে একে ঠাইতে যাম, একেই হ'ব। ধুনীয়াজনকো পুৰি জ্বলাই শেষ কৰিব, তাৰপিছত আহি গা ধুব, আৰু ধুনীয়া নোহোৱা মানুহজনকো বা মানুহজনীকো জ্বলাই পেলাই আহি গা ধুব।